রোমিও ষ্টেচনত এটি শিশু উদ্ধার। অরুণাচল প্রদেশৰ পৰা পলাই অহা শিশুটিক ৰঙিয়াৰ উদয়ন সোসাইটি নামৰ স্বেচ্ছাসেৱী সংগঠন এটাই উদ্ধাৰ কৰে। পকে পিয়াহে জুৰুলা শিশুটিক স্বেচ্ছাসেৱী সংগঠনটোৱে খাদ্যৰ যোগান ধৰে। ওদালগুৰি জিলাৰ অন্তৰ্গত হৰিচিঙাৰ খাগ্ৰা বস্তিৰ এই শিশুটিয়েই জানিবলৈ দিয়া মতে তেওঁক প্ৰায় দুমাহ পূৰ্বে একে গাঁৱৰে বিশাল নামৰ এজন যুৱকে কামৰ বাবে অৰুণাচল প্ৰদেশলৈ নিয়ে। তাত রং করা কামত শ্রমিক হিসেবে ব্যবহার করে যদিও কোনো ধরনের মজুরি নিদিয়ে। অতি দরিদ্র পরিয়ালর এই শিশুটিয়ে কোনো ধরনের ধন নাপায় কৌশলে সুযোগ বুঝি তারপর পলায়ন করে। পিছত মুরকং সেলেক যাত্রীবাহী রেলত উঠি আজি রঙিয়া স্টেশনত নামে। শিশুটিয়ে স্টেশনের সুহদত কান্দি থাকা প্রত্যক্ষ করে উদয়ন সোসাইটির কর্মীয়ে ঘটনার বুঝ লওয়ার শিশুটিক নিজ গৃহলৈ পঠোৱাৰ ব্যবস্থা করে। আমি যেতিয়া ষ্টেচনৰ পিনে আহিছিলোঁ তেতিয়া তাৰমানে ল'ৰাজনক কান্দি থকা দেখিব পালোঁ। দেখাৰ পিছত আমি সুধিলোঁ ল'ৰাটো কি হৈছে তোমাক, কি মই অৰুণাচলত মোক শিশু শ্ৰমিক হিচাপত কাম কৰিবলৈ লৈ গৈছিল। লৈ যোৱাৰ পিছত তাতে মোক দৰমহা পাতি একো নিদিয়াকৈ নিৰ্যাতন কৰি পেলাই কৰিছে। কৰাৰ পিছত এওঁ পলাই আহিছে, তাৰ পৰা পলাই আহি এতিয়া ইয়াৰ তাৰ পইচা নাই, হেৰি নাই, কান্দি আছে। কান্দি থকাৰ পিছত মই আমি গেলোঁ আৰু উদ্যম ছচাইটিৰ কৰ্মকৰ্তা গেলোঁ। যাই পেলাই তাক সুধিলোঁ তাৰমানে কি হৈছে, কৈছে এনেকুৱা এনেকুৱা ঘটনা তাৰমানে মোক ঘৰৰ প্ৰৱাসী মোৰ ঘৰৰ লগত এজনে কাম কৰিব লাগিছে, বিশাল নামৰ ল'ৰা এজনে। তাৰপিছত মোক লোৱাৰ পিছত একো দৰমহা পাতি নেদাকে মোক নিৰ্যাতন কৰিছে তাতে। নিৰ্যাতন কৰাৰ পিছত এই মই তাৰ পৰা পলাই আহিছোঁ। তাৰ পিছত আমি ইয়াত তাৰমানে যেতিয়া দেখা পালোঁ, দেখাৰ পিছত খাদ্য চাদ্য দি পেলাই ভাতৰ ভাত খোৱালোঁ, ভাত খোৱালোঁ লগতে খাদ্য চাহ পানী এগুলো খুৱাই পেলাই তাক ৰাখিছোঁ আমাৰ উদ্যম ছচাইটিৰ জিম্মাত। তাৰপিছত আমি তাক নিজৰ ঘৰলৈ যোৱাৰ ব্যৱস্থা কৰি তাৰ কাৰণে এজন উচিত তদন্ত আমি বিচাৰোঁ এনেকুৱা। ৰঙিয়াৰ পৰা নিতুল ডেকাৰ ৰিপৰ্ট, নিউজ ষ্টাৰ 7।